Kok. গুড মৰ্ণিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক নিশ্চয় ভালে আছা। আশা কৰিছোঁ তোমালোক ভালে আছা বুলি। ভাৰত চৰকাৰে ঘোষণা কৰা লকডাউন নিশ্চয় মানি চলি আছা। এইকেইদিন ঘৰত সোমাই থাকি কি কৰিছা? আমনি লাগিছে নেকি? তোমালোকে নিজৰ নিজৰ ভাল লগা কামবোৰ কৰিব পৰা ঘৰতে সোমাই থাকি পঢ়া শুনাৰ লগে লগে, যেনে ছবি অঁকা, এনেকুৱা ধৰণৰ কামবিলাক কৰিব পৰা, কিবা কিবি লিখিব পৰা, গল্প কবিতা ইত্যাদি ছবি আঁকিব পৰা, অন্য কিবা বিজ্ঞানৰ প্ৰজেক্ট বনাব পৰা, এইবোৰ কামত সময়বোৰ লগাব পৰা। লকডাউন বুজিছা চাগে, তোমালোকে টিভিত দেখি আছা, ছ'চিয়েল মিডিয়াত পাই আছা। বাৰু প্ৰথমে কোৱাচোন, ঘৰতে সোমাই সামাজিক দূৰত্ব বা ছ'চিয়েল ডিষ্টেঞ্চিং যিটো কোৱা হৈছে, বা ফিজিকেল ডিষ্টেঞ্চিং, এইটো চাগৈ নিশ্চয় মানি আছা। মানে কমেও যে আমাক কোৱা হৈছে 1 মিটাৰ আঁতৰত থাকিবলৈ, গতিকে এনেকৈ থাকিবা। ঘৰতো সেই তেনেকৈ 1 মিটাৰ আঁতৰতে থাকিব লাগে ইজন সিজনৰ পৰা। দোকান বজাৰলৈ গ'লে তেনেকৈ সেই ডিষ্টেঞ্চিং, ছ'চিয়েল ডিষ্টেঞ্চিংটো মানি চলিবা। আৰু মুখত মাস্ক লগাবা। এয়া মাস্ক মই যে লগাইছোঁ, এইখন মাস্ক লগাবা। যদি মাস্ক নাই, কিনা হোৱা নাই, মাস্ক নহ'লেও হ'ব, তোমালোকে গামোচা মাৰিব পাৰিবা, বা ছোৱালীবিলাকে চূৰ্ণি বা উৰুণা মাৰিব পাৰিবা, তেনেকৈ মাৰি থাকিবা বাহিৰলৈ ওলালে মেলিলে। আৰু ঘৰতো পৰাপক্ষত মাৰি থাকিবা। আৰু সঘনাই হাত ধোবা, হাত ধোবা। এইবিলাক, এইটো ছেনিটাইজাৰ বুলি কয়, এইটো আছে, এইবিলাক এইবিলাক হেণ্ড ৱাশ্ব বুলি কয়, এইবিলাক আছে। কিন্তু এইবিলাক লাগিবই বুলি কথা নাই। ঘৰতে চাবোন নিশ্চয় আছে। চাবোনে সৈতে অতি কমেও 20 ছেকেণ্ড হাতখন ফেনাই ফেনাই চাবোনে সৈতে ধোবা, সঘনাই ধুই থাকিবা হাত দুখন। হাত দুখন ধোৱাৰ পিছতে নাকলৈ মুখলৈ হাত নিবা, নহ'লে নাকলৈ মুখলৈ চকুলৈ হাত নিনিবা। এইবোৰ গম পাইছা নিশ্চয়, টিভিত দেখি আছা এইকেইদিন। তথাপি মই তোমালোকক আকৌ এবাৰ কৈছোঁ, বুজিবৰ কাৰণে, সহজ হ'বৰ কাৰণে তেনেকুৱা কৰিবা। আৰু খোৱাৰ আগত আৰু খোৱাৰ পিছত খুব সুন্দৰকৈ হাত ধোবা, ভালদৰে ধোবা। আশা কৰোঁ এইবোৰ ঠিকমতে তোমালোকে পালন কৰিছা। এতিয়া বেলেগ এটা কথালৈ আহোঁ। এই যিটো কাৰণে এই কথাখিনি ক'লোঁ, সেইটো তোমালোকে জানিছা নিশ্চয়, এটা ভাইৰাছ আহিছে গোটেই পৃথিৱী জুৰি, 200খন দেশত প্ৰায় এই বেমাৰটো হৈছে। ভাইৰাছটো চীনত উৎপত্তি হৈছে, তোমালোকে জানা। ইয়াৰ নাম হৈছে কৰোণা, কোভিড-19 বুলি কয়, কোভিড-19 ভাইৰাছ। এই ভাইৰাছটোৰ বিষয়ে তোমাৰ এতিয়া তোমালোকে ঘৰতে থাকি চৰকাৰে তোমালোকক কাম কৰিবলৈ দিছে, শিক্ষা বিভাগে কাম কৰিবলৈ দিছে। সেয়া হৈছে চিঠি লিখা প্ৰতিযোগিতা। তোমালোকে ঘৰত থকাকেইদিন এতিয়া সেই কামটো কৰিব পাৰা। স্কুল খুলিলে আমি সেই তোমালোকে চিঠি লিখিবা, সেই চিঠিখিনি মানে ৰচনা নিচিনা হ'ব কথাটো, প্ৰতিযোগিতা, সেইখিনি আমাক জমা দিবা। তাৰ মাজত আমি প্ৰথম দ্বিতীয় বাছিম, আৰু প্ৰথম দ্বিতীয় তৃতীয় এইসকলক চৰকাৰে পুৰস্কাৰ দিয়াৰ ব্যৱস্থা কৰিছে। এতিয়া বিষয়টো কি মই তোমালোকক কৈ দিছোঁ, চতুৰ্থ শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ এই দুটা শ্ৰেণীৰ মাজত বিষয়টো হৈছে কোভিড-19, COVID-19, কোভিড-19 কৰোণাৰ বিষয়ে তোমালোকে কি বুজা। আৰু ক্লাছ 6, 7, 8ৰ মাজত বিষয়টো হৈছে কোভিড-19ৰ সময়ত কেনেদৰে পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখিব লাগে, এই দুটা বিষয়। বিষয় দুটা মই আকৌ কৈছোঁ, চতুৰ্থ শ্ৰেণী আৰু পঞ্চম শ্ৰেণীৰ বিষয়টো হৈছে কোভিড-19ৰ বিষয়ে তোমালোকে কি বুজা। 6, 7, আৰু 8ৰ হৈছে কোভিড-19ৰ সময়ত কেনেদৰে পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখিব লাগে। গতিকে ইয়াৰ লগত সংগতি ৰাখিয়ে মই তোমালোকক প্ৰথম কথাকেইটা কৈছিলোঁ। আমি এতিয়া এইখিনি কথা ক'বলৈ আজি তোমালোকৰ ওচৰলৈ এই ভিডিঅ'ৰ যোগেদি আহিলোঁ। আমাৰতো আৰু দ্বিতীয় বিকল্প নাই, আমি স্কুল খোলা নাই বা স্কুলত ক্লাছ কৰিব নোৱাৰোঁ, লকডাউনৰ কথা আছে, গোটেইখন বন্ধ, বেমাৰটো সংক্ৰমণ হোৱাৰ ভয় আছে। গতিকে চৰকাৰে আমাক এনেকৈ হোৱাটছএপ যোগেদি তোমালোকক পঢ়াবলৈ কৈছে। গতিকে আমি পৰৱৰ্তী সময়ত আকৌ তোমালোকক লগ হ'ম ভিডিঅ'ত, তেতিয়া আমি পঢ়াৰ কথা পাতিম, আমি ক্লাছৰ কথা পাতিম, আমি কিতাপৰ কথা পাতিম, আমি চিলেবাছ মতে যাম। এতিয়া তোমালোকক এটা থুলমূলকৈ মই কৈ থ'লোঁ, ইয়াৰ পিছত আমি ইংৰাজীৰ, মই যিহেতু ইংৰাজী পঢ়াওঁ তোমালোকক, ইংৰাজীৰ আমি কিবা ক্লাছ কৰিম, শিকিম। এতিয়া তোমালোকে এই চিঠি প্ৰতিযোগিতাৰ কাৰণে ৰেডি হোৱা, স্কুল খুলিলে চিঠিখিনি লিখি আমাৰ হাতত জমা দিবা। প্ৰথম দ্বিতীয় তৃতীয়সকলক আমি বাছিম, আৰু চৰকাৰে তেওঁলোকক খুব ভাল পুৰস্কাৰ দিব। ঠিক আছে, আজিলৈ আহোঁ।
ধন্যবাদ আজিলৈ আহিছোঁ।